অর্থ প্রিয়দর্শক, এইবার যে উপনির্বাচন উত্তর পূর্বাঞ্চলের, সেই উপনির্বাচনত সর্বত্র দেখা পাওয়া গেছে পরিয়াল কেন্দ্রিক রাজনীতি। এইবার যে উপনির্বাচন, সেই উপনির্বাচনের দৌড়ত জড়িত হয়ে পড়েছে এগারী মুখ্যমন্ত্রীর পত্নী, অর্থাৎ অবতীর্ণ হয়েছে নির্বাচনত। কোন সেইগী মুখ্যমন্ত্রীর পত্নী, কোনো সমষ্টির অবতীর্ণ হয়েছে, সকলো বিশ্লেষণ আগ্রহাম। ভারতবর্ষর রাজনীতিত পরিয়াল কেন্দ্রিক রাজনীতি এক পুরনি বিষয়, চর্চার বিষয়। বিশেষক এই বিষয়টুক লৈ টার্গেট করা হয় গান্ধী পরিয়ালক, নেহরু গান্ধী পরিয়ালক, বা আজির তারিখত রাহুল গান্ধী বা প্রিয়ঙ্কা গান্ধীর রাজনৈতিক পথারত যে বিচরণ, সেই বিচরণ তেওঁৰ যে পরিয়াল, পরিয়ালর যে ফাউন্ডেশন, পরিয়ালের পর যিখিনি তেওঁ পাইছে তার ভিত্তিত বলে বিভিন্নজনে কব বিচাৰে। যি কি নহওক, আমি উপনির্বাচনের প্রসঙ্গলৈ আহোঁ, কিন্তু পরিয়াল কেন্দ্রিক রাজনীতি সর্বত্র পরিলক্ষিত হয়। এতিয়া কারো কোনোবা এগৰাকী ব্যক্তির পিতৃ যদি মুখ্যমন্ত্রী, তেতিয়া তেওঁ রাজনীতিত পদাপূর্ণ করিব নোৱাৰিব নেকি, এক প্রাসঙ্গিক প্রশ্ন। ঘরখনত যদি তেওঁ এক রাজনৈতিক পরিবেশ সরুর পৰা দেখিছে, বা রাজনৈতিক যিসমূহ কৌশল ঘরতে তেওঁ আয়ত্ত কৰিছে, আৰু তাৰপিছত তেওঁ নিজাকৈ যদি রাজনৈতিক পথাৰত খোজ কাঢ়িবলৈ মন মেলিছে, সেয়া তেওঁ অপরাধ হব পাৰে নেকি, বা সেয়া পৰিয়ালকেন্দ্ৰিক রাজনীতি বেয়া নেকি, নেতিবাচক নেকি, এনেবোৰ প্রাসঙ্গিক প্রশ্ন। যি কি নহওক, আমি সেই প্রশ্নবোৰৰ বিশ্লেষণ চমুকৈ আগবঢ়াবলৈ চেষ্টা করিম। কিন্তু আমি উল্লেখ কৰিব বিচাৰিছোঁ মুখ্যমন্ত্রী পত্নীৰ কথা। উত্তৰ পূৰ্বাঞ্চলত উপনির্বাচন তিনিখন ৰাজ্যত, মোট আটটা সমষ্টিত উপনির্বাচন। তিনিখন ৰাজ্য হৈছে ছিকিম, অসম আৰু মেঘালয়। মেঘালয়ৰ যিটো একমাত্র সমষ্টি, যিটো সমষ্টিত উপনির্বাচন, সেই সমষ্টিটোৰ নাম হৈছে গামবেগৰে সমষ্টি। সেই সমষ্টিটোত উপনির্বাচনের প্রয়োজনীয়তা আহি পৰিল, কারণ সেই সমষ্টিটোৰ বিধায়কগৰাকীয়ে বিগত লোকসভা নির্বাচনত প্রার্থিত্ব আগবঢ়াই জয়ী হওয়ার কারণে সমষ্টিটো খালি হৈ পৰিল, আৰু সেই কারণে পুনৰ এজন সেই সমষ্টিৰ পৰা বিধায়ক নির্বাচিত হওয়ার প্রয়োজনীয়তা আহি পৰিল। যি কি নহওক, এই সমষ্টিটোৰ প্রার্থী হৈছে কনৰাড চাংমা, মেঘালয় মুখ্যমন্ত্রী কনৰাড চাংমাৰ পত্নী মেহতাব চান্দি। ইতিমধ্যে প্রচার আরম্ভ কৰিছে মেহতাব চান্দি, আৰু প্রচারের যিসমূহ সভা বা প্রচারের যিসমূহ কার্যসূচী, নির্বাচনী প্রচারের সেই কার্যসূচীসমূহত তেওঁৰ সৈতে কনৰাড চাংমাক দেখা পোৱা গৈছে। এই যিটো চাংমা পৰিয়াল, বিখ্যাত মেঘালয়ৰ বিখ্যাত পৰিয়াল, এই পৰিয়ালটোৰ বহুকেইজন সদস্য, প্ৰায় সকলোখিনি সদস্যই প্রত্যক্ষ বা পরোক্ষভাৱে নির্বাচনী গণতন্ত্ৰৰ সৈতে জড়িত। কনৰাড চাংমা মুখ্যমন্ত্রী, একাধিকবার মুখ্যমন্ত্রী, তেওঁৰ পিতৃ পি এ চাংমা মুখ্যমন্ত্রী আছিলে, দিল্লীলৈ সাংসদ হৈ গৈছিল, লোকসভার স্পিকার হৈছিল গৈ। কনৰাড চাংমার ভগ্নী আগাথা চাংমা কেন্দ্রীয় মন্ত্রী হৈছিলে, সাংসদ হৈ গৈছিলে। কনৰাড চাংমার ভাতৃ বিধায়ক আছিলে, আৰু বিগত সময়ত তেওঁ মন্ত্রীও আছিলে। গতিকে এইবার কনৰাড চাংমার পত্নী বিধায়ক হওয়ার দিকে অগ্রসর হৈছে। গতিকে পৰিয়ালটোৰ কেইজন, চারি পাঁচজন মানেই নির্বাচনী গণতন্ত্রৰ সৈতে জড়িত হৈ পৰিলে। গতিকে চাংমা পরিয়ালের এই রাজনীতি পরিয়াল কেন্দ্রিক রাজনীতি হয় না নহয়, পরিয়ালটোর যে রাজনৈতিক ক্ষেত্রখনত তেওঁলোকের যে দপদপনি, ইয়াৰে সুবিধা লৈ এইবার কনৰাড চাংমার পত্নী মেহতাব চান্দি নির্বাচনত অবতীর্ণ হয়েছে নেকি, এনেবোৰ প্রশ্ন প্রাসঙ্গিক। যি কি নহওক, এটা উদাহরণ দিল, তারপর যাও হোক সিকিমলৈ। এখন সৰু ৰাজ্য সিকিমত দুটা সমষ্টিত প্রয়োজন আছে, বিধানসভার উপনির্বাচন অনুষ্ঠিত করার প্রয়োজনীয়তা আহি পৰিল। কারণ কিয়? কারণ যিগৰাকী মুখ্যমন্ত্রী হিসাবে নির্বাচিত হয়েছিল প্রেম সিং তামাং, তেওঁ বিগত বিধানসভা নির্বাচনত দুটা সমষ্টির পৰা প্রতিদ্বন্দ্বিতা আগবঢ়াইছিলে। এটা সমষ্টি রাখি তেওঁ এটা সমষ্টি ত্যাগ করলে, ত্যাগ করা সমষ্টিটোত উপনির্বাচন অনুষ্ঠিত করবলগিয়া হল। লগতে তেওঁৰ পত্নীও বিধায়ক হিসাবে নির্বাচিত হৈ আহিছিল, পত্নীয়ে কিন্তু পদত্যাগ করলে কোনো কারণ নেদেখুৱাক, কারণ বিস্তারিতভাবে বিশ্লেষণ নোকোৱাক পদত্যাগ করলে। গতিকে সেই মুখ্যমন্ত্রী পরিয়ালরে এজনে সমষ্টি ত্যাগ করার কারণে, আর আনজনে পদত্যাগ করার কারণে, স্বামীয়ে সমষ্টি ত্যাগ করার কারণে, আর পত্নীয়ে সমষ্টি বিধায়কর পদৰ পৰা পদত্যাগ করার কারণে, দুটা সমষ্টিত উপনির্বাচনের প্রয়োজনীয়তা আহি পৰিল। আর তাৰে এটা সমষ্টিত মুখ্যমন্ত্রী যিগৰাকী পুত্র আদিত্য গোলে তামাং, তেওঁ বিনা প্রতিদ্বন্দ্বিতায় নির্বাচিত হল। সিকিম ক্রান্তিকারী পার্টির তেওঁ সদস্য, সেইটো হৈছে সিকিমৰ শাসকীয় দল, আৰু যিটো অপজিশন পার্টি আছিল সিকিম ডেমোক্রেটিক ফ্রন্ট, এই রাজনৈতিক দলটোৰ যিগৰাকী প্রার্থী আছিলে, তেওঁ মনোনয়ন প্রত্যাহার করার কারণে মুখ্যমন্ত্রী পুত্র আদিত্য গোলে তামাং বিনা প্রতিদ্বন্দ্বিতাৰে সিকিমৰ এটা সমষ্টিৰ উপসভা বিধানসভাৰ উপনির্বাচনত জয়যুক্ত হল। মুখ্যমন্ত্রী
পুত্ৰ ইয়াত জয়যুক্ত হল ইফালে মেঘালয়ত মুখ্যমন্ত্ৰী পত্নীয়ে নিৰ্বাচনী প্ৰচাৰ চলাই আছে এয়াই নহয় মেঘালয় প্ৰসংগ পুনৰ উল্লেখ কৰিছো কাৰণ মেঘালয়ত মুখ্যমন্ত্ৰী পত্নীক যুনে প্ৰতিদ্বন্দ্বী জিগৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে তেওঁ আকৌ প্ৰাক্তন মন্ত্ৰী জেনিত সাংমাৰ পত্নী সাধিয়া ৰাণী এম সাংমা তেওঁ হৈছে জেনিত সাংমাৰ পত্নী প্ৰাক্তন মন্ত্ৰী জেনিত সাংমা সাধিয়া ৰাণী সাংমা তৃণমূল কংগ্ৰেছৰ প্ৰাৰ্থী সেই সমষ্টিটোৰ পৰা যিটো সমষ্টিৰ নাম গেম বেগ্ৰে সমষ্টি যিটো সমষ্টিত কনৰাড সাংমাৰ পত্নীয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে এন পি পিৰ পৰা তেওঁলোকৰ যিটো শাসক দল ৰাষ্ট্ৰীয় দল হিচাপে চিহ্নিত হৈছে সেই দলটোৰ পৰা সেই সমষ্টিটোত উপনিৰ্বাচনত অৱতীৰ্ণ হৈছে মুখ্যমন্ত্ৰী পত্নী তেওঁক আকৌ প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে তৃণমূল কংগ্ৰেছৰ পৰা সাধিয়া ৰাণী সাংমাই সাধিয়া ৰাণী সাংমা হৈছে জেনিত সাংমাৰ ৱাইফ পত্নী গতিকে সৰ্বত্ৰ পৰিয়ালকেন্দ্ৰিক ৰাজনীতি অসমৰ কথা নকলোৱেই বা অসমত পাঁচটা সমষ্টিত উপনিৰ্বাচন চৰ্চা লাভ কৰিছে তিনিটা সমষ্টিয়ে বিহালী চামগুৰি আৰু বঙাইগাঁও বিহালীত ৰকিবুল হুছেইনৰ পুত্ৰ তানজিল হুছেইন প্ৰাৰ্থী কংগ্ৰেছৰ ক্ষমা কৰিব চৰ্চা লাভ কৰিছে চামগুৰি বিহালী আৰু বঙাইগাঁৱে চামগুৰিত ৰকিবুল হুছেইন প্ৰাক্তন বিধায়ক তেওঁৰ পুত্ৰ তানজিল হুছেইন কংগ্ৰেছৰ প্ৰাৰ্থী ৰকিবুল চামগুৰিত উপনিৰ্বাচনৰ প্ৰয়োজনীয়তা আহি পৰিল কাৰণ চামগুৰিৰ প্ৰাক্তন বিধায়ক ৰকিবুল হুছেইনে ধুবুৰী সমষ্টিত বিগত লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াই সাংসদ হিচাপে নিৰ্বাচিত হৈছিল গতিকে চামগুৰি সমষ্টিটো খালী হৈ আছিলে আৰু সেইকাৰণে উপনিৰ্বাচন আৰু উপনিৰ্বাচনত হুছেইন পৰিয়ালে তেওঁলোকে চিন্তা চৰ্চা কৰিছে সমষ্টিটো পৰিয়ালৰ লগতে যাতে থাকক তাৰ কাৰণে তানজিল হুছেইন তেওঁ অৱতীৰ্ণ হৈছে নিৰ্বাচনৰ ৰকি পুত্ৰ তানজিল হুছেইন ইফালে আকৌ বঙাইগাঁৱত যিটো বঙাইগাঁও বিধানসভা সমষ্টিত উপনিৰ্বাচনৰ প্ৰয়োজনীয়তা আহি পৰিল ফণীভূষণ চৌধুৰী আঠবাৰৰ বিধায়ক তেওঁ লোকসভালৈ গুচি যোৱাৰ কাৰণে বিগত লোকসভা নিৰ্বাচনত জয়ী হৈ লোকসভালৈ গুচি যোৱাৰ কাৰণে বঙাইগাঁও খালী হ'ল আঠবাৰৰ বিধায়ক ফণীভূষণ চৌধুৰীৰ পত্নী দীপ্তিময় চৌধুৰী এই সমষ্টিটোৰ পৰা অগপৰ প্ৰাৰ্থী গতিকে সৰ্বত্ৰ তিনিখন ৰাজ্যত আঠটা সমষ্টিত উপনিৰ্বাচন আছিলে তাৰে দুটা সমষ্টি ছিকিমৰ দুটা সমষ্টিতে কোনো প্ৰতিদ্বন্দ্বিতা নোহোৱাৰ কাৰণে ছিকিম ক্ৰান্তিকাৰী পাৰ্টীৰ দুইজন প্ৰাৰ্থী বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়যুক্ত হ'ল বিধায়ক হ'ল তাৰ এজন প্ৰাৰ্থী বৰ্তমানৰ ছিকিমৰ মুখ্যমন্ত্ৰী প্ৰেম সিং তামাঙৰ পুত্ৰ আদিত্য গোলে তামাং দ্বিতীয়তে অসমত চামগুৰিৰ প্ৰাৰ্থী হৈছে ৰকিবুল হুছেইনৰ পুত্ৰ তানজিল হুছেইন বঙাইগাঁৱত প্ৰাৰ্থী হৈছে ফণীভূষণ চৌধুৰীৰ পত্নী দীপ্তিময় চৌধুৰী আৰু মেঘালয়ৰ একমাত্ৰ যিটো সমষ্টিত উপনিৰ্বাচন সেই সমষ্টিটোত অন্যতম এগৰাকী প্ৰাৰ্থী হৈছে এন পি পিৰ মুখ্যমন্ত্ৰী কনৰাড চাংমাৰ পত্নী মেহতাব চান্দি আৰু তেওঁক প্ৰত্যাহ্বান জনাইছে প্ৰাক্তন মন্ত্ৰী জেনিত চাংমাৰ পত্নী সাধিয়া ৰাণী চাংমাই প্ৰিয় দৰ্শক এয়া উত্তৰ পূৰ্বাঞ্চলৰ পৰিয়ালকেন্দ্ৰিক ৰাজনীতি কিন্তু এয়া প্ৰথম নহয় গোপীনাথ বৰদলৈ পুত্ৰ ৰবীন বৰদলৈ মন্ত্ৰী আছিলে হিতেশ্বৰ শইকীয়াৰ পুত্ৰ দেৱব্ৰত শইকীয়া কংগ্ৰেছৰ বিধায়ক বিৰোধী দলৰ দলপতি তৰুণ গগৈৰ পুত্ৰ গৌৰৱ গগৈ তেওঁ লোকসভাৰ সাংসদ কংগ্ৰেছৰ উপদলপতি লোকসভাত ফখৰুদ্দিন আলী আহমেদৰ যি পত্নী আবিদা বেগম তেওঁ লোকসভালৈ নিৰ্বাচিত হৈ গৈছিল অসমৰ পৰা নহয় কিন্তু উত্তৰ প্ৰদেশৰ পৰা ফখৰুদ্দিন আলী আহমেদ অসম কেবিনেটৰ মন্ত্ৰী আছিলে অসমৰ পৰা তেওঁ বিধায়ক আছিলে শ্বিলঙত যেতিয়া ৰাজধানী আছিলে তেওঁ অসম চৰকাৰৰ মন্ত্ৰীও আছিলে বিত্তমন্ত্ৰী আছিলে তেওঁৰ পত্নী আবিদা বেগমৰো নাম আমি ক'ব পাৰোঁ তাৰপিছত ভৰতনৰহ ৰাণী নৰহ দুয়োগৰাকী ৰাজনীতিৰ পথাৰখনত তেওঁলোক সক্ৰিয় আছিল ভৰত নৰহ মন্ত্ৰী আছিলে ৰাজ্যিক মন্ত্ৰী আছিলে ৰাণী নৰহ গৈ কেন্দ্ৰীয় মন্ত্ৰী হৈছিল গতিকে তালিকাখন দীঘলীয়া এতিয়া কোনটো পৰিয়ালকেন্দ্ৰিক ৰাজনীতি কোনটো স্বতঃস্ফূৰ্তভাৱে হোৱা এক পৰিঘটনা সেয়া এই মুহূৰ্তত ক'ব পৰা নাযায় তাৰ কাৰণে বিশদ বিশ্লেষণ বা গৱেষণাৰ প্ৰয়োজন প্ৰধানমন্ত্ৰীৰ ভাষাত কোনো কাৰোবাৰ যদি পিতৃ ৰাজনীতিবিদ পুত্ৰ যদি ৰাজনীতিৰ পথাৰখনত নামি পৰিছে সেয়া অপৰাধ হ'ব নোৱাৰে কিন্তু এটা পৰিয়ালেই যদি এটা দল পৰিচালিত কৰে সেয়া কিন্তু পৰিয়ালকেন্দ্ৰিক ৰাজনীতি উদাহৰণস্বৰূপে এছ পি পৰিচালিত হয় অখিলেশ সিং যাদৱ পৰিয়ালৰ যোগেদি কংগ্ৰেছ সকলোৱে সমালোচনা কৰে পৰিচালিত হয় গান্ধী নেহৰু পৰিয়ালৰ যোগেদি পি এ চাংমাৰ দলটো চাংমা ফেমিলিয়ে পৰিচালিত কৰে গতিকে প্ৰধানমন্ত্ৰীৰ ভাষাত পৰিয়ালকেন্দ্ৰিক ৰাজনীতি সেই ধৰণৰ ৰাজনীতি যিটো ৰাজনীতিত মূল ৰাজনৈতিক দলটো তেওঁ সেই ৰাজনৈতিক দলসমূহ এটা পৰিয়ালৰ যোগেদি পৰিচালিত হয় সেই ৰাজনৈতিক দলটোৰ মুৰব্বীৰ দায়িত্ব পিতৃৰ পৰা পুত্ৰলৈ পুত্ৰৰ পৰা পুত্ৰলৈ যদি পুত্ৰৰ পৰা তেওঁৰ পুত্ৰলৈ যদি সম্প্ৰসাৰিত হয় তেতিয়া সেয়া পৰিয়ালকেন্দ্ৰিক ৰাজনীতি কিন্তু যদিহে কোনোবা এগৰাকী ৰাজনীতিবিদৰ পুত্ৰ ৰাজনীতি পথাৰখনত নামি পৰিছে সেয়া পৰিয়ালকেন্দ্ৰিক ৰাজনীতি হ'ব নোৱাৰে ডাক্তৰৰ পুত্ৰ ডক্তৰ ইঞ্জিনিয়াৰৰ পুত্ৰ ইঞ্জিনিয়াৰ সাংবাদিকৰ পুত্ৰ সাংবাদিক হ'বই পাৰে আপোনালোকে কি ভাবে পৰিয়ালকেন্দ্ৰিক ৰাজনীতি কোনটো কাৰোবাৰ ঘৰত যদি
রাজনীতিবিদ এগারীর সন্তান যদি রাজনীতির পথার ভরি দিছে সেয়া কি গ্রহণযোগ্য বলে আপনাদের ভাবে তার সমান্তরালক এটা রাজনৈতিক দল কেবলমাত্র এটা পরিয়ালে পরিচালনা করা কি যুক্তিসঙ্গত বলে ভাবে ভারতবর্ষর সংসদীয় গণতন্ত্র আপনাদের মন্তব্য বিচারিম আহ্বান জানাম মন্তব্য করবলে প্রত্যুত্তর দিবল আমার ইউটিউব চ্যানেলের ফেসবুক পেজত প্রবেশ করে মন্তব্য আর প্রত্যুত্তর দিব পাৰিব আপনাদের প্রত্যুত্তর মন্তব্য আমার কারণে চালিকা শক্তি উপনির্বাচনের সকল বা বাতরির কারণে বাতরি এনার বাতরির কারণে বিশ্লেষণের কারণে চাই থাকিব নিউজ18 অসম নর্থ ইস্ট কেবল উপনির্বাচন অসমরই নয় ভারতবর্ষের দুই রাজ্যের নির্বাচন মহারাষ্ট্র ঝাড়খণ্ড তথা মার্কিন যুক্তরাষ্ট্রের নির্বাচনের প্রতিটি খবরের কারণে চাই থাকিব নিউজ18 অসম নর্থ ইস্ট ধন্যবাদ।